মাৰ্ঘেৰিটাৰ টেকেৰিডুবা গাঁৱত বনৰীয়া হাতীৰ তাণ্ডৱ। হাতীয়ে ভাঙি লণ্ডভণ্ড কৰিলে কেইবাটাও বাসগৃহ। ডিগবৈ বন সংমণ্ডলৰ অধীনৰ খাটাংপানী এলেকাত আছে এই গাঁওখন। নিশা হলেই গাঁওখনত চলে বনৰীয়া হাতীৰ উপদ্ৰৱ। মঙলবাৰে পুৱতি নিশা হাতীয়ে ভাঙি লণ্ডভণ্ড কৰে অঞ্চলটোৰ কেইবাটাও বাসগৃহ। চাৰে তিনিমান বজাত আহিছে নেকি হাতী, এইফালে আহিলে, ইয়াত ভাঙিলে এটা ঘৰ, তাৰপৰা আহিলে ঘপককৈ আহিলে, ইয়াতে আহিলে অলপ দেৰি চালে আৰু এতিয়া খুন্দা মাৰিলে ঘৰটো। তাৰপৰা অকণমান মই এনেই বহুত হেঁচা মাৰিছিলে, দুখকৈ বুলি সেনেকৈ নাই পোৱা বাৰু। মৰি আছে নহয়, আগৰ বেমাৰী হয় মই, আজি 17 বছৰ আগৰ ভুক্ত বেমাৰী, বিকলাঙা বেমাৰী। চৰকাৰৰ পৰা পোৱা নাই বেচোন মই পইচা, একো সাহাৰ্য, সেইটো কৰি দিছোঁ এতিয়া কি ক'ম। বিঘাদাৰ গৈ চলতো মই গৈ আছোঁ, দুবাৰ তিনিবাৰ গৈছোঁ, গ'লেও আমুক তামুক বুলি কয়, এবাৰ সোমালে 10,000 টকা সোমালে সিমানেই, তাৰপৰা নাই। হাতীয়ে তছনছ কৰিলে ভৱেন মৰাণ, সঞ্জু মৰাণ আৰু পূজা মৰাণৰ ঘৰৰ লগতে অনিষ্ট কৰে খাদ্য সামগ্ৰীও। মাৰ্ঘেৰিটাৰ টেকেৰিডুবা গাঁৱত বনৰীয়া হাতীৰ সন্ত্ৰাস সন্দৰ্ভত বন বিভাগক বহুবাৰ জনোৱাৰ পাছতো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপিত হৈছে। স্থানীয় লোকৰ মন্তব্য অনুসৰি ইতিমধ্যে হাতীৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছে বহু লোকে, তথাপিও বন বিভাগৰ কোনো ভ্ৰুক্ষেপ নথকাৰ অভিযোগ উঠিছে। 3 বজাত ৰাতিপুৱা এনেই আহিলে এইফালৰ পৰা তেকি এই পাখাই যাব পৰা আহি মেলি আহি ভাঙি দিলে ঘৰটো। অঞ্চলটোৰ ৰাইজে অতি শীঘ্ৰেই বনৰীয়া হাতীৰ সন্ত্ৰাস ৰোধ কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিবলৈ বন বিভাগক দাবী জনাইছে।